Hello everyone, কি খবৰ আপোনালোকৰ আশা কৰো সকলো কুশলে আছে বহু দিনৰ মূৰত আজি আকৌ ভিডিও ষ্টাৰ্ট কৰিছো কেনেকুৱা আপোনালোকৰ সকলো নিশ্চয় হেলদি আছে আজি ঠিক ব্লগিং নহয় ঘৰৰ ভিতৰতে আছো তেনেকৈ কতো যোৱা নাই স্কুল গৈছো আৰু ঘৰলৈ আহিছো গতিকে বিশেষ একো নাই বাবে ভিডিও বনোৱা নাছিলো মোৰ সৰু ছোৱালীজনী তাই জাস্ট 12 বছৰত সোমাইছেহে তাই খুব ধুনীয়াকৈ ইটো হিটো ৰান্ধিব জনা হৈছে কিন্তু এয়াৰ ফ্ৰাইজাৰ লৈছিলো আগৰ ভিডিওত দেখাইছিলো লিংকটো মই দিম যিসকলে চোৱা নাই তাতে তাই এটা কেক বনাইছিলে মই তাৰে অকনমানি এটা ক্লিপ কেটামান ৰাখি থৈছিলো আপোনালোকক দেখাব খুজিছো মুটকে কিন্তু তাইহে বেছি ভালকে ৰান্ধে দে কেক চেক বিলাক ধুনীয়াকে বনাব পাৰে এয়াৰ ফ্ৰাই দেখুৱাম আৰু কেনেকুৱা লাগিলে জনাব আপোনালোকে চাই পেলাই আৰু লগতে আপোনালোকৰ পুৰণা পাটৰ কাপোৰবোৰ কি কৰে বাৰু ঘৰত ৰাখি থৈনে কি কৰে আৰু পুৰণা বুৱা মেখলা চাদৰবোৰ পিন্ধি যেতিয়া আমনি লাগে কি কৰে বাৰু মই কি কৰিলো জানেনে স্কুললে আগতে পিন্ধি গৈছিলো পিন্ধি আমনি লাগিলে দুজোৰ সেলুৱাৰ চিলালো আপোনালোকক দেখুৱাম কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট বক্সত জনাব আৰু পুৰণা পাটৰ চাদৰ এখনৰ সেলুৱাৰ কাৰণ বহুত বেছি পুৰণা আৰু একে ৰঙৰ মোৰ দুজোৰ আছিলে গতিকে নিপিনু বহুত বছৰ আলমাৰীত সোমাই লাষ্টত ভাবিলো এখন পচিয়ে যাবগে এনেকে হেতু কাৰণে এখন পাটৰ চাদৰৰ মই ধুনীয়া কুৰ্তা এটা চিলালো আপোনালোকক দেখুৱাম বলক তেনেহলে প্ৰথমতে মোৰ ছোৱালীয়ে বনোৱা সৰু কেকটো চাই লওক এতিয়া আমি বনাবলৈ গৈ আছো কেক আৰু ইয়াত মেইনলি জিনিয়ে কাম কৰিব কেক বনাব আজি জিনিয়ে এটো হৈছে বেকিং সোডা এটো হৈছে বেকিং পাউডাৰ এয়া হৈছে মেদা এয়া হৈছে চকলেট এয়া হৈছে কফি এয়া হৈছে সুগাৰ আৰু এয়া হৈছে কোকো পাউডাৰ এয়া হৈছে সল্ট এতিয়া আমি গুটেখিনি গুটাই লৈছো তাৰ পিছত সাইজক কেনেকৈ কেকটো বনাও আমাৰ যেহেতু কেকৰ বাটি আছে হিখন ঘৰত আমাৰ বস্তু জতে ততে দেখিছে নাই ঘৰো কেবাখনো যে এটো কাৰণে গতিকে এই বাটিটোতে কেক বনাবলৈ লৈছো প্ৰথমে দুটা কণী লৈ লৈছো তাৰ পিছত গুটে ইনগ্ৰেডিয়েন্টছ খিনি অলপকৈ মিলাম এয়া প্ৰায় 1.5 কাপ চেনি লৈছো চেনিখিনি গ্ৰাইন্ডাৰত মাৰি লব চেনিটো যিমানে মিহি হয় মানে ভাল হয় 1.5 কাপ চেনি আৰু 1.5 কাপ ময়দা এনেকৈ চালনী এখনত চালি পেলাই ল'ব তেতিয়া হলে ভাল হয় কেকটো তাৰ পিছত গুটেইখিনি এখন চামুচেৰে ভাল ধৰণে মিলাই ল'ব এয়া জিনিয়ে দিছে পিংক সল্ট অকনমান দিবই প্ৰায় আধা চামুচ সল্ট দিছে চামুচ মানে একেবাৰে অকমানে যিখন চামুচ সেইখন চামুচে বহুত বেছি নিদিব আৰু এয়া দিছে বেকিং পাউডাৰ 1 চামুচ আৰু বেকিং সোডা দিব আধা চামুচ বেকিং সোডাটো কমাই দিব এই বেকিং সোডা আধা চামুচ দিয়ে একেবাৰে অকমানে যিখন চামুচ সেইখনে দিছে তাৰপিছত গুটেইখিনি খুব ধুনীয়াকৈ মিলাই ল'ব তাৰপিছত কোকো পাউডাৰ এটা সিৰাপ তৈয়াৰ কৰি লোৱা হ'ল লিকুইডকৈ কোকো পাউডাৰ মিলাই তাৰপিছত কণী কেইটা ফেটি ল'ব আৰু লগতে 1 কাপ ৰিফাইন অইল দিয়া হৈছে সৰু কাপটোৱে দি আপোনালোকে নিজৰ জোখত ল'ব আৰু দুটা কণী আৰু 1 কাপ ৰিফাইন অইল আৰু সুগাৰ সিৰাপ গুটেইখিনি খুব ধুনীয়াকৈ মিলাই আৰু প্ৰায় আধা কাপ মান গাখীৰ দিয়া হৈছে আৰু ইয়াৰ পিছতে যিখিনি আমি প্ৰিপেয়াৰ কৰিছিলো ময়দা সেইখিনিও ইয়াতে ঢালি দিয়া হ'ব ময়দা সোডা আৰু বেকিং পাউডাৰ নিমখ এনেকৈ সেইখিনি ইয়াতে একেলগে মিলাই পেলাই খুব ধুনীয়াকৈ মিশ্ৰণটো কৰিব লাগিব যাতে কোটো গুটা ৰৈ না যায় এয়া খুব ধুনীয়াকৈ মিশ্ৰণটো কৰা হ'ল আৰু ইয়াতে দিয়া হ'ল কি জানেনে কোকো পাউডাৰ আৰু কোকো পাউডাৰ সিৰাপখিনি ইয়াত অলপকৈ মিলাই যাব লাগিব তাৰমানে কি হয় কেকটো খুব বেছি ডাঠ কৰিব নালাগে কেকৰ যেটো বেটাৰ আমি প্ৰিপেয়াৰ কৰিম হেতু অকনমান পনিয়া হ'ব লাগিব তেতিয়া বস্তু ফ্লাফি হ'ব আৰু এনে ধৰণে মিলাই যাব লগত আপোনালোকে গাখীৰো দিব পাৰে তাৰ পিছত মই আপোনালোকক যে চকলেট দেখাইছিলো হে চকলেটটো গলায়ো ইয়াত মিক্স কৰিব লাগিব তেতিয়া খুব খাবলৈ ভাল হয় আৰু লগতে অকনমান কফি চকলেট দিলে কেকটো খুব ধুনীয়া হয় এইটো চকলেট ডেৰী মিল্কৰ এই গুটেটো আমি গলাই পেলাই ইয়াত মিলাই দিম তাৰ পিছত আমি ওভেনটো প্ৰিহিট কৰি লম আৰু আমাৰ 35 মিনিটস 40 মিনিটছৰ ভিতৰত ধুনীয়া এটা কেক ৰেডি হৈ যাব ফাইনালি আমাৰ ধুনীয়া এটা কেক ৰেডি হৈ গ'ল চাও খুব সুন্দৰ হৈছে চালেনে কেনেকুৱা লাগিলে ভাল লাগিলে নে তাই সৰু হাতেৰে যেনে তেনে বনাইছে কিন্তু খাবলৈ বহুত বেছি ধুনীয়া হৈছে তাই কিন্তু কুকিঙত মুটকে বেছি ইন্টাৰেষ্ট আছে আৰু মই আপোনালোকক ওয়েলকাম জনোৱাই নাই নহয় সকলোকে এটা নতুন দিনলৈ ওয়েলকাম জনাইছো সকলো সুখেৰে থাকক হেলদি থাকক তাকেই কামনা কৰিছো আৰু বলক এতিয়া সেলুৱাৰ চাই লওঁগে এজোৰ সেলুৱাৰ চাওক এজোৰ বুৱা মেখলা চাদৰ মোৰ হাহুৰে আছিলে কালাৰটো বৰ ধুনীয়া মই বহুত পিন্ধিলো স্কুললে পিন্ধি যাবলৈ দিছিলে তাৰপিছত আমনি লাগিলে ধুনীয়াকৈ মই কুৰ্তা চিলাই ললো কুৰ্তা আৰু পেন্ট দুটা আছে এই তলফালে ধুনীয়াকৈ কাম কৰে ডিঙিটো চাওক ডিঙিটো ইমান ধুনীয়া চাওকচোন ডিঙিটোতো এই ধৰণে মই যিখিনি পাৰি আছিলে পাৰি লগাই দিবলৈ দিলো তেওঁলোকে হাতটো এই ধৰণে লগাই দিছে
ভাল দেখিছেনে আপোনালোকে জনাবচোন আৰু ইয়াৰ লগত আছিলে এইটো পেণ্টটো মই ধুনীয়াকৈ ওপৰত এই ধৰণে ইলাষ্টিক লগাই দিছোঁ এই ধৰণে আৰু তলটো চাওক এই পাৰিটো এনেকৈ লগাই দিছে তলটো পেণ্টটো এযোৰ আৰু এযোৰ মই চিলাইছিলোঁ সেইযোৰ মোৰ মাৰ আছিলে মেক্সিমাম মেখেলা চাদৰ আচলতে মোৰ মাৰ আৰু কেতিয়াবা শাহুৱে দিয়ে কাৰণ মই নিজে ইমান মেখেলা চাদৰ শাৰী নিপিন্ধো আচলতে এযোৰ খুব ধুনীয়া গুণাৰ ৱৰ্ক কৰা আছিলে ইয়াতো মই আচলতে ডিঙিত লগাই দিব দিছিলোঁ কিন্তু নলগালে জানেনে ডিঙিত আৰু বহুতবাৰ পিন্ধিছোঁ এইবোৰ ফেড হৈ গৈছেগৈ ৱাশ্বিং মেচিনত দি পেলাই বেয়াই হৈ গ'ল এনেকুৱা ধুনীয়াকৈ গছ বুটা আছে আৰু তলফালে এই ধৰণে দি দিছে চাওক তলটো এইযোৰ চিম্পলকৈ চিলাইছে এই হাতত এনেকৈ পাইপিং দি দিছে কিন্তু মই ইয়াৰ তলৰ যিটো হেৰি ডিজাইন ডিঙি দিব দিছিলোঁ নিদিলে আৰু পিছফালে বেছি কটা নাই এনেকুৱাকৈ দিছোঁ আৰু ইয়াৰ পেনটো মই এই ধৰণে চিলাইছোঁ পেনটো চাওক এই পেনটো তলটো চাওক গছবুটাৰ যিটো ডিজাইন আছিলে তলফালে দি দিয়া হৈছে এইটো গুণাৰ ৱৰ্ক কৰা আছিলে ইয়াতে খুব কমফৰ্টেবল হয় গৰমত পিন্ধিবলৈ সাংঘাতিক ভাল তাৰপিছত মই পাটৰ যিটো কুৰ্তা চিলাইছিলোঁ আপোনালোকক সেইটো দেখাইছোঁ চাওক এইটো খুব ধুনীয়া গৰ্জিয়াছ লাগিছে নহয়নে এইটো আচলতে সূতা হয় এইটো গুণা নহয় এইযোৰ মই কিজানি বহুত বছৰ আগতে মানে কলেজত নহয় স্কুলত পঢ়ি থাকোঁতে চাগে লোৱা 9-10 মানতে প্ৰথম যেতিয়া মেখেলা চাদৰ দিয়ে যে সেই তেতিয়াই লোৱা তথাপিও কাপোৰটো বহুত ভাল হৈ আছে কাৰণ আগৰ পাটৰ কাপোৰৰ তুলনা আজিকালিৰ লগত কৰিব নোৱাৰে আজিকালি কিবা মিক্সেই থাকে চাগে আৰু ইয়াতো ডিঙিটো এই ধৰণে চিম্পলকৈ বনাই ছাইডত এই ধৰণে দি দিছে চাওক ছাইডৰ ডিজাইনটো খুব ধুনীয়া লাগিছে ভাল চিলাইছে আৰু এই হাতখন এনেকুৱা আৰু এইটো এনেকুৱা ধৰণৰ তলৰ মানে যিখিনি ডিজাইন আছিলে সেইখিনি এনেকুৱা ধৰণে লগাই দিছে এযোৰ পিন্ধিলে খুব গৰ্জিয়াছ লাগে আৰু আপোনালোক যদি বৰবাৰী চচল VIP ৰোড হেঙেৰাবাৰীৰ আশে পাশে থাকে তেনেহ'লে মই যিখন দোকানত চেলোৱাৰ চিলাবলৈ দিওঁ আপোনালোকক মই এড্ৰেছটো দি দিব পাৰিম কমেণ্ট কৰিব কাৰোবাক যদি লাগে তেতিয়া মই এড্ৰেছটো দি দিম আৰু আপোনালোকে তাত চিলাব পাৰিব কাৰণ এগৰাকী বা আছে তাতে খুব ধুনীয়া আইডিয়া আছে আপোনালোকে যেনেকৈ কৈ দিয়ে তেনেকৈ চিলাব আৰু তেওঁ নিজৰ ইনোভেটিভ কিছুমান আইডিয়া লগাই পেলাই ধুনীয়া কুৰ্তা চিলাই দিয়ে লেহেংগাও চিলাব পাৰিব সকলো চিলাই ৰিজনেবল ৰেটত গতিকে এইখিনি আশে পাশে থকা মানুহখিনিয়ে মোক কমেণ্ট কৰিব তেতিয়া মই এড্ৰেছটো দি দিম